আৰম্ভ কৰিছে দ্ৰুত সংবাদ প্ৰসূতিৰ মৃত্যুক লৈ জিএমচিএইচৰ উত্তেজনা ভুল চিকিৎসাৰ বলি হৈ প্ৰসূতিগৰাকীৰ মৃত্যুৰ অভিযোগ পৰিয়ালৰ মৃত মহিলাগৰাকী লখৰাৰ মনিকা চৌধুৰী চিকিৎসকে পৰিয়ালৰ লোকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ মহানগৰী গণেশগুৰি জলা বিস্ফোৰণ জৰোদ আৰু গণেশগুৰি সংযোগী পথৰ সমীপত ফুটিল জাইকাৰ পাইপ জাইকাৰ পাইপ ফুটাৰ বাবে উৰণ সেতুৰ তলত দীৰ্ঘ সময় তীব্ৰ যানজট হালদিনৰ আৰক্ষী জিম্মাত মহানগৰী পৰ্যটক অপহৰণ কাণ্ডৰ তিনি অভিযুক্ত এতিয়াও ব্ৰহ্মপুত্ৰত সন্ধানহীন আনটো অভিযুক্ত মনোৱাৰ আলী বুধবাৰে আৰক্ষীৰ নাৱৰ পৰা ব্ৰহ্মপুত্ৰত জাপ দিছিল অভিযুক্ত মনোৱাৰে মহানগৰী মালিগাঁৱত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য এটা বস্তাত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ মৃতদেহটো মালিগাঁও বিশাল হাউচিং কমপ্লেক্সৰ পিছফালে উদ্ধাৰ কৰা হৈছে মৃতদেহটো ঘটনাৰ তদন্ত আৰম্ভ জালুকবাৰী আৰক্ষীৰ ডিব্ৰুগড়ৰ উদণ্ড যুৱকৰ দলে মৰিয়া মৰিয়া হত্যা কৰিলে এজন যুৱকক ডিব্ৰুগড়ৰ আলুবাৰীত সংঘটিত হৈছে ঘটনা মৃত যুৱকজনৰ নাম টবলু সোণাৰ দীপজ্যোতি ৰাজবংশী নামৰ যুৱকজনৰ সংঘাত আছিল মৃত যুৱকজনৰ মহানগৰী শিৱসাগৰ যুৱতীৰ মৃত্যুক লৈ প্ৰতিক্ৰিয়া অভিযুক্ত যুৱকৰ বনস্মিতা বুঢ়াগোহাঁইৰ মৃত্যুৰ সন্দৰ্ভত মুখ খুলিছে অভিযুক্ত ৰাজু ৰিয়াজে বনস্মিতাক চিনি নাপায় বুলি মন্তব্য ৰাজু অসম লোকসেৱা আয়োগৰ আৰ্হিত অনুষ্ঠিত নহয় আছাম ডিৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন ৰাজ্য চৰকাৰে সলনি কৰিছে সিদ্ধান্ত পূৰ্বৰ নিয়ম অনুসৰি হ'ব পৰীক্ষা নীট ইউ জি 2024ৰ পুনৰ পৰীক্ষাৰ পক্ষপাতি নহয় কেন্দ্ৰীয় চৰকাৰ উচ্চতম ন্যায়ালয়ত চৰকাৰে দাখিল কৰিলে শপতনামা পুনৰ পৰীক্ষা পতাৰ সম্ভাৱনা বিৰক্ত কৰিছিল উচ্চতম ন্যায়ালয়ে মূল্য বৃদ্ধিৰ উদ্ধাৰত বিফল বিজেপি চৰকাৰ পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ কাজিৰঙাৰ সাংসদ কামাখ্যা প্ৰসাদ আচাৰ অকপট স্বীকাৰোক্তি এই সময়ত মূল্য বৃদ্ধিৰ ৰোধ কৰাটো অসম্ভৱ বুলি মন্তব্য আচাৰ শিৱসাগৰত বাঢ়ি আছে শাক পাচলিৰ দাম ফলত বাৰুকৈ জলাকলা খাইছে সৰ্বসাধাৰণ ৰাইজে বান বৰষুণৰ পৰিমাণ বৃদ্ধিৰ সুযোগ গ্ৰহণ কৰিছে অসাধু ব্যৱসায়ীয়ে মূল্য বৃদ্ধিৰ বাবে মৰিগাঁৱত সৰ্বসাধাৰণ ৰাইজৰ মাজত হাহাকাৰ জিলাখনৰ বজাৰে বজাৰে পাচলিৰ অভাৱনীয় মূল্য বৃদ্ধি মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা কাৰ্যকৰী নোহোৱাত বিৰূপ প্ৰতিক্ৰিয়া সচেতন ৰাইজৰ বানৰ সুযোগ লৈ ৰাজ্যৰ বজাৰে বজাৰে মূল্য বৃদ্ধিৰ জুই 100 টকাৰ তলত বজাৰত এপদো নাই সামগ্ৰী অহাৰ হ'ল মুখ্যমন্ত্ৰীৰ টাস্ক ফৰ্চ গঠনৰ নিৰ্দেশনা যোগান বিভাগৰ নিলিপ্ততাত অসহায় সৰ্বসাধাৰণ জনতা চি বি আই কাৰ্যালয়ত ওলাল চীনা বৰা হেৰুৱা হাৰৰ টুকুৰা আদালতত ঘটনাৰ তদন্তকাৰী চি বি আইৰ ইউ টাৰ্ণ দেশ কপোৱা চীনা বৰা হত্যাকাণ্ডৰ অন্যতম প্ৰমাণ আছিল হেৰুৱা হাৰ টুকুৰা তেজপুৰৰ গৰৈমাৰীৰ পৰা পলায়ন আছামীৰ শালনিবাৰী আৰক্ষীৰ জিম্মাত থকা আছামী মোহন বৰুৱাই পলায়ন কৰিছে ঘগৰা চাহ বাগিচাৰ এটা হত্যাকাণ্ডৰে জড়িত আছিল আছামীটো গৰৈমাৰী পি এইচ চিত স্বাস্থ্য পৰীক্ষা কৰিবলৈ দিয়াৰ সময়ছোৱাতে পলায়ন নুমলীগড় এন আৰ এলৰ পৰা শিলিগুৰিলৈ লৈ যোৱা অইল ইণ্ডিয়া পাইপ লাইনত তেল চুৰি আৰক্ষী প্ৰশাসনৰ ব্যৰ্থতাৰ বাবে তৃতীয়বাৰলৈ অইল ইণ্ডিয়াৰ পাইপ লাইন ফুটাই মটৰ লগাই তেল চুৰি কৰিলে চোৰে তেজপুৰৰ ভোজখোৱাত পথ দুৰ্ঘটনাত নিহত এজন দ্ৰুতবেগী বলেৰ' পিকআপ ভেনে মহতিয়ালে ই ৰিক্সাত দুৰ্ঘটনাত ই ৰিক্সা চালক ইব্ৰাহিম আনচাৰ মৃত্যু দুৰ্ঘটনাত কেইবাজনো যাত্ৰী আহত জাগিৰোড আৰক্ষীৰ জালত ড্ৰাগছসহ দুই সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী দুটা ঘুনুচা হাবি গাঁৱৰ কাৰ্তিক নাথ আৰু ৰেকিব আহমেদ দুয়োৰে পৰা জব্দ 14টা হেৰইন ভৰ্তি কণ্টেইনাৰ ড্ৰাগছ সৰবৰাহত ব্যৱহৃত এখন বাইকো জব্দ জুৰীয়া তিনি কুখ্যাত জোৱাৰীক গ্ৰেপ্তাৰ জুৰীয়াৰ কছাৰী গাঁও আৰু লালুং গাঁৱত আৰক্ষীৰ জোৱা বিৰোধী অভিযান ধৃত জোৱাৰীকেইটা আবু হানিফা লালুং গাঁৱৰ ৰছিদুল হক আৰু ৰজব আলী জব্দ জোৱা খেলত ব্যৱহৃত সামগ্ৰী আৰু নগদ ধন গোলাঘাটত প্ৰশাসনৰ ড্ৰাগছ দাহন কাৰ্যসূচী বগৰী জেং আৰক্ষী নিৱেশৰ জল খেলপথাৰত আৰক্ষী প্ৰশাসনে জ্বলাই নষ্ট কৰিলে 19,44,800 টকাৰ নিচাযুক্ত সামগ্ৰী গোলাঘাট জিলাৰ ভিন্ন স্থানত আৰক্ষীয়ে জব্দ কৰিছিল নিচাযুক্ত সামগ্ৰীসমূহ ড্ৰাগছ বিৰোধী অভিযানত আৰক্ষীয়ে জিলাখনত গ্ৰেপ্তাৰ কৰিছে 50টাৰো অধিক সৰবৰাহকাৰী মহানগৰীৰ সচলত ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ মুছলিম ছাত্ৰ সন্থাৰ 11 দফীয়া দাবীৰে মুছলিম ছাত্ৰ সন্থাই ৰূপায়ণ কৰে প্ৰতিবাদ বান সমস্যাকে ধৰি অসমৰ ভিন্ন সমস্যা সমাধানৰ দাবীৰ এই প্ৰতিবাদ চিটি বাছৰ পিছত দূৰণিবতীয়া বাছ আৰু মেজিকৰ বিৰুদ্ধে 27নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পৰিবহণ বিভাগৰ অভিযান 27নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লালমাটিত চলিল অভিযান 20খনতকৈ অধিক বাহনক বিহিলে জৰিমনা জাগিৰোডত চোৰাং ইউৰিয়া সাৰ ভৰ্তি ট্ৰাক জব্দ ট্ৰাকখনে নগাঁৱৰ পৰা মেঘালয়লৈ সৰবৰাহ কৰিছিল 300 বেগ সাৰ নথি পত্ৰ অবিহনে সৰবৰাহ কৰিছিল ইউৰিয়া সাৰ নৱকা সামূহিক চিকিৎসালয়ত আজব ঘটনা গৰুৱে ভক্ষণ কৰিলে মানুহৰ ঔষধ বিধায়ক চিৰাজুদ্দিন আজমলক হস্পিতালখন পৰিদৰ্শনৰ সময়ছোৱাতে এই ঘটনা সংঘটিত হ'ল কেমেৰাত বন্দী হৈছে ঘটনাৰ দৃশ্য শোণিতপুৰত ভূমি পট্টা বিতৰণত কেলেংকাৰী ভূমিহীনৰ বিপৰীতে ভূমিৰ গৰাকীয়েহে বনাঞ্চলৰ ভূমিত পট্টা লাভ কৰাৰ অভিযোগ আৰ টি আইৰ তথ্যৰ ভিত্তিত সেউজ ন্যায়াধীকৰণত গোচৰ তৰিছে আৰ টি আই কৰ্মী দিলীপ নাথে বিগত বৰ্ষৰ 18 নৱেম্বৰত প্ৰদান কৰা হৈছিল ভূমি পট্টা মন্ত্ৰী অশোক সিংহালৰ উপস্থিতিত প্ৰায় 1300ৰো অধিক
লোকক প্ৰদান কৰা হৈছিল ভূমিপট্টা ভূমিপট্টা লাভ কৰা একাংশ লোকৰ বিলাকী বাহনকে ধৰি এক্সেভেটৰ ডাম্পাৰ থকাৰো তথ্য লাভ দদিন ধৰি নিৰ্দেশ হৈ আছে জামুগুৰি হাতৰ এক নম্বৰ ভৰলি চাপৰিৰ আজমল ইছলাম নামৰ এটি 10 বছৰীয়া শিশু যোৱা 30 জুনৰ দিনা জামুগুৰি ব্যৱসায়িক কেন্দ্ৰস্থললৈ ঘৰৰ পৰা বজাৰ কৰিবলৈ ওলাই আহি নিৰ্দেশ হৈ আছে শিশুটি মহানগৰী লালুংগাঁৱত অগ্নিকাণ্ডৰ ঘটনা জুই জাকল কিউ চি আই কয়লা ফেক্টৰী জাবৰ দামৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিকাণ্ডত ভস্মীভূত 5 লক্ষাধিক টকাৰ সা সামগ্ৰী জাতিৰ পিতা মহাত্মা গান্ধীৰ চূড়ান্ত অপমান ডুমডুমা পৌৰসভাৰ ক্লক টাৱাৰ নিৰ্মাণৰ বাবে ক্ৰেন লগাই আঁতৰাই দিয়া হ'ল ডুমডুমা নগৰ মাজমজিয়াত থকা মহামানৱ মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি মহিৰাজৰ সন্ধানহীন গোৱালপাৰা যুৱক উৰিষ্যাৰ ভদ্ৰক ৰেল ষ্টেচনৰ পৰা 2 জুলাইৰ পৰা সন্ধানহীন হৈ আছিল মিণ্টু সেন নামৰ যুৱকজন সন্ধানহীন মিণ্টুৰ ঘৰ দুধনৈৰ শান্তিনগৰত তিতাবৰ বৰহুলাৰ ইকৰাণীৰ চৰাইবাহী গাঁৱত কয়লাভৰ্তি বাহন দুৰ্ঘটনাগ্ৰস্ত ৰাস্তা পাহৰি গাঁওখনত উপস্থিত হৈছিল বাহনখন মাৰ্ঘেটাৰ পৰা বাহনে নথি পত্ৰ অবিহনে কঢ়িয়াইছিল কয়লা অবৈধভাৱে কয়লা সৰবৰাহক লৈ নিৰ্লিপ্ত আৰক্ষী প্ৰশাসন দুৰ্ঘটনাৰ পিছতে তিতাবৰ চৰাইবাহী গাঁৱত আৰক্ষীৰ চকুত পৰিল কয়লাভৰ্তি বাহন অবৈধভাৱে বাহনখনে কঢ়িয়াইছিল কয়লা মহানগৰী জালুকবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা অটো ভান আৰু দুখন বাইকৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বাইক আৰোহী গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হয় ৰঙিয়াৰ 27 নম্বৰ ৰাষ্ট্ৰীয় মৰাণজানাত ভয়ংকৰ পথ দুৰ্ঘটনা টেংকাৰ আৰু ট্ৰাকৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত টেংকাৰ চালকজন দুৰ্ঘটনাস্থলীৰ পৰা পলায়ন ট্ৰাকসহ চালকজন মানকাছৰৰ টান গাঁৱত পথ দুৰ্ঘটনাত আহত 35 জন লোক নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত বলেৰ' পিক আপ ভেন আহত 8 জন লোকৰ অৱস্থা সংকটজনক মানকাছৰৰ পুঠিমাৰীৰ পৰা বামুণপাৰা অভিমুখী আছিল বাহনখন কৰিমগঞ্জত জব্দ 30 কোটি টকাৰ নিচাজাতীয় টেবলেট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2 সৰবৰাহকাৰীক কৰিমগঞ্জ জিলাৰ ৰাতাবাৰীৰ গন্ধৰাজবাৰীত আৰক্ষীৰ অভিযান ভিতৰত নজমুল হুছেইন আৰু মুটলিবালী যোৰাবাটৰ 13 মাইলত ভয়ংকৰ অগ্নিকাণ্ডত ৰাজপথত ডবডবকৈ জ্বলি উঠিল এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মাৰে বাহনখনে ডিভাইডাৰত খুন্দা মৰাৰ পিছতে জ্বলি উঠে বাহনখন দুৰ্ঘটনাৰ পিছতে চালক হেণ্ডিমেনে কৰে পলায়ন যোৰাবাট উৰণ সেতুৰ তলত ভয়ংকৰ পথ দুৰ্ঘটনা 14-চকীয়া ট্ৰাকে মহতিয়ালে পথাচাৰীক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত শক্তিমান নামৰ এজন লোক এখন হোটেলৰ কৰ্মচাৰী শক্তিমান নামৰ লোকজন মহানগৰী গণেশগুৰি উৰণ সেতুত ভয়ংকৰ দুৰ্ঘটনা এখন বিলাসী বাহনত খুন্দা তীব্ৰ বেগীয়ান এখন বাহনৰ দুৰ্ঘটনাৰ ফলত ক্ষতি সাধন হয় বাহনখনৰ দুৰ্ঘটনাৰ পিছতে ৰাজপথত তীব্ৰ যানজঁটৰ সৃষ্টি হয় মহানগৰী ভৰলুমুখতো ভয়ংকৰ দুৰ্ঘটনাত ডাম্পাৰত পিছলৰ পৰা তীব্ৰ জোৰেৰে খুন্দা এখন বুলেটৰ সোণাৰাম খেলপথাৰৰ সমীপত বুধবাৰে নিশা এই ঘটনা অতি সংকটজনক অৱস্থাত উদ্ধাৰ বুলেটৰ আৰক্ষী মহানগৰীত ড্ৰাগছসহ বৈশিষ্ট্য আৰক্ষীৰ জালত পৰিছে সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো হৈছে ৰোহিত সিংলা সৰবৰাহকাৰীটোৰ পৰা আৰক্ষীয়ে 25টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ লগতে জব্দ কৰিছে মোবাইল ফোন আৰু নগদ ধন লাহৰী ঘাটত পুনৰ আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ সৰবৰাহকাৰী লাহৰী ঘাটৰ বগলীপৰা গাঁৱত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান ধৃত সৰবৰাহকাৰীটো ফকৰুল ইছলাম জব্দ ড্ৰাগছ ভৰ্তি 17টা কণ্টেইনাৰ তিনিচুকীয়াৰ লেখাপানীত মাৰ্ঘেটা প্ৰশাসনৰ চোৰাং কয়লা ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান অভিযানত বালিজান পাহাৰপুৰ লাল পাহাৰ ফায়াৰিং ৰেঞ্জ তিৰাপ কলিয়ৰিত অবৈধভাৱে মজুত ৰখা কয়লা জব্দ ধুবুৰীত 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত দুৰ্নীতিৰ অভিযোগ পুৰণি পকী পথৰ ওপৰতে মাটি পেলাই নিৰ্মাণ কৰিছে পথ চিম্প্লেক্স নামৰ নিৰ্মাণকাৰী সংস্থাৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ সচেতন ৰাইজৰ শ্ৰীৰামপুৰৰ পৰা তামাৰ হাতলৈ প্ৰায় 16 কিলোমিটাৰ পথ নিৰ্মাণৰ দায়িত্ব লাভ কৰিছিল চিম্প্লেক্স নামৰ নিৰ্মাণকাৰী সংস্থাই পথৰ নিৰ্মাণ কাৰ্য লেহেমীয়া হোৱাৰ বাবে সঘনাই সংঘটিত হৈছে এই দুৰ্ঘটনা 6 কোটি টকাৰে গদাধৰ নৈৰ ওপৰত নিৰ্মিত দলঙত চিৰিয়াল ফাট ৰূপচি বিমানবন্দৰক সংযোগ কৰিছে দলংখনে খহিবলৈ ধৰিছে মাত্ৰ কেইমাহমান পূৰ্বে নিৰ্মাণ সমাপ্ত হোৱা এপ্ৰোচ ৰোডৰ গাৰ্ডৱাল বন্যহস্তীয়ে ভাঙি বিস্তৰ ক্ষতিসাধন কৰিছে তামোলপুৰৰ নাগৰিজুলি চাহ বাগিচাস্থিত দুৰ্গা মন্দিৰ বিগত প্ৰায় এসপ্তাহ ধৰি বৰ নদীৰ লগতে চাহ বাগিচাত আশ্ৰয় গ্ৰহণ কৰি আছে বনৰীয়া হাতীৰ জাক এটাই তামোলপুৰৰ স্বাস্থ্য সেৱাৰ ফুপুলা স্বৰূপ নিৰ্মাণৰ 5 বছৰ পিছত ৰাইজৰ সেৱাত মুকলি নহ'ল তামোলপুৰ জিলাৰ ডুঙাৰ গাঁৱত স্থাপন কৰা ডুঙাৰ গাঁও উপ স্বাস্থ্য কেন্দ্ৰটো জুৰিয়াত আজমল ফাউণ্ডেশ্যনৰ নাম লৈ ভুৱা এন জি অ' খুলি দৰিদ্ৰ মহিলাক প্ৰৱঞ্চনা সাহায্য দিয়াৰ নামত 50গৰাকীকৈ দৰিদ্ৰ পৰিয়ালৰ মহিলাৰ পৰা লুটিলে 65,000 টকা এগৰাকী আশাকৰ্মীৰ বিৰুদ্ধে এই অভিযোগ মহানগৰীৰ অবাধ হাৰত ভংগ যান বাহন আইন একাংশ লোকে নামানে ট্ৰেফিক ছিগনেল যান বাহনৰ আৰক্ষীৰ নিলিপ্ততাত সুযোগ লৈছে একাংশ যান বাহনৰ গৰাকীয়ে দুৰ্ঘটনা অন্য বাহনলৈ ভ্ৰুক্ষেপ নাই একাংশ লোকৰ ৰাজ্যৰ একমাত্ৰ হোমিঅ'পেথিক চিকিৎসা মহাবিদ্যালয়খনৰ চৰম দুৰৱস্থা তথৈবচ হৈ পৰিছে পাঞ্জাবাৰীস্থিত শ্বহীদ যাদৱ নাথ হোমিঅ'পেথিক চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ অৱস্থা
মাজুলীৰ ঐতিহাসিক শ্ৰী শ্ৰী বৰেলিঙী সত্ৰৰ সত্ৰাধিকাৰ ভৱানন্দদেৱ গোস্বামীৰ মৃত্যু বৃহস্পতিবাৰে পুৱা 7 বজাত 85 বছৰত শেষ নিশ্বাস ত্যাগ কৰিছে সত্ৰীয়া সাধকগৰাকী যোৰহাটত আইন মহাবিদ্যালয়ৰ নিৰ্মাণৰ চূড়ান্ত অনিয়ম উদ্বোধন নহওঁতেই চিৰিয়েল ফাটিছে নৱনিৰ্মিত যোৰহাট আইন মহাবিদ্যালয় গৃহ 2021 চনৰ 15 ছেপ্টেম্বৰতো কলীয়া পানীত মুখ্যমন্ত্ৰীয়ে স্থাপন কৰিছিল আধাৰশিলা 9 দিনৰ পিছতো বন্ধ গুৱাহাটী উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ নিম্নগামী হ'ল যদিও পৰা আৰম্ভ হোৱা নাই ফেৰী চলাচল ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে 1 জুলাইৰ পৰা বন্ধ হৈছিল ফেৰী সেৱা মহানগৰ অত্যাৱশ্যকীয় যাতায়াত ব্যৱস্থা বন্ধ হৈ থকাৰ অসুবিধাৰ সন্মুখীন হৈ আহিছে গুৱাহাটীলৈ অহা যোৱা কৰা লোকসকল মাত্ৰ 2খন বাছৰ সেৱাক লৈ অসন্তুষ্ট ফেৰীত অহা যোৱা কৰা লোকসকল শেষকৃত স্থলীতে কণমানিৰ জন্মদিন পালন পৰিয়ালৰ বুধবাৰে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে মৃত্যু সাৱটিছিল কণমানি আয়ুশ্ৰীয়ে শ্মশানতে কণমানিজনীৰ জন্মদিনৰ বাবে অৰ্ডাৰ দিয়া কেক কাটিলে পিতৃ মাতৃয়ে 2 সন্তানৰ মাতৃৰে প্ৰেম কৰি যুৱকৰ বিলৈ কামৰূপৰ দদৰাত যুৱকক আবদ্ধ কৰিলে মহিলাগৰাকীৰ স্বামীয়ে মৃত যুৱকজন শিৱাজাৰৰ স্বামী মৰ্তজা আৰু সেই যুৱকজনক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে জোনাই আৰু চিলাপথৰ সংযোগী 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰে বাগৰিল পানী অৰুণাচলৰ পৰা নামি অহা পানীৰ ঢলৰ বাবে উফন্দি উঠিছে নৈ উপনৈসমূহ বানত বুৰিছে চিলাপথৰৰ বিভিন্ন অঞ্চল ভয়ংকৰ কৃত্ৰিম বানৰ কবলত নলবাৰী চহৰৰ মূল বাট পথসমূহ একাঠো পৰ্যন্ত পানী কোটি কোটি টকীয়া আঁচনিৰে নলা নিৰ্মাণ কৰাৰ পিছতো কৃত্ৰিম বানত আকৌ এবাৰ ডুবিল নলবাৰী চহৰ অপৰিৱৰ্তিত হৈ আছে কলিয়াবৰৰ পশ্চিম অঞ্চলৰ বান পৰিস্থিতি এতিয়াও আশ্ৰয় শিবিৰতেই আছে বানাক্ৰান্ত ৰাইজ কিছু উন্নত হৈছে কলিয়াবৰৰ পূব প্ৰান্তত বান পৰিস্থিতি ৰূপহীহাটৰ লাওখোৱা ভূৰবন্ধাত শিৱসাগৰ বিধায়ক অখিল গগৈ ভূৰবন্ধাৰ বান আৰু খহনীয়া পৰিস্থিতিৰ বুজ ল'লে বিধায়কজনে প্ৰধানমন্ত্ৰীয়ে অসমৰ বান পৰিস্থিতি পৰিদৰ্শন নকৰাত ক্ষোভ প্ৰকাশ অখিল গগৈ ধুবুৰী বিলাসীপাৰাত বান সাহায্য বিতৰণৰ নামত দুৰ্নীতি বিলাসীপাৰাৰ শগুনমাৰীতে বান সাহায্য সামগ্ৰীৰ মুকলি বজাৰ সামাজিক মাধ্যমত ভাইৰেল হৈছে ঘটনাৰ ভিডিঅ' এজন শিক্ষকৰ নেতৃত্বত বান সাহায্য বিক্ৰীৰ অভিযোগ অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি বৰ্তমানেও জলমগ্ন হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিস্তীৰ্ণ এলেকা অসহায় বন্য যুৱকুলক উদ্যানৰ অন্তৰ্ভাগত দিনে নিশাই সুৰক্ষা প্ৰদানত ব্যস্ত হাজাৰৰো অধিক বনকৰ্মী বানৰ কবলত ধেমাজিৰ লক্ষীপথাৰ অঞ্চলৰ প্ৰায় 10খন গাঁও বালিচৰী নৈ বাঢ়নী পানীয়ে বুৰালে 2 নম্বৰ কৈৱৰ্ত গাঁও বৰাজান কছাৰী গাঁও লক্ষীপথাৰ কাঠনি পদ্মপুৰ বৰুৱা লালুং গাঁও আদি বানে জুৰুলা কৰা গহপুৰ মহকুমাত বিগত কেইবা মাহো ধৰি নাই কৃষি বিভাগৰ এছ ডি অ' চৰকাৰে খালী পদত নিযুক্তি দিছিল এজন জ্যেষ্ঠ এ ডি অ'ক কিন্তু গহপুৰত দেখিবলৈ পোৱা নাই জ্যেষ্ঠ এ ডি অ' সোণমণি শইকীয়া বালিজা নৈৰ পানীৰ কবলত গহপুৰ ভোলাগুৰি বানত বুৰিল প্ৰথমখন অসমীয়া বোলছবি জয়মতীৰ নিৰ্মাণস্থলী ভোলাগুৰি চাহ বাগিচা বালিজা নৈৰ ভঙা মথাউৰিয়েদি হেৰাহুৰে সোমাইছে পানী নাহৰকটীয়াত বুঢ়ীদিহিং নৈৰ কালৰূপ বুঢ়ীদিহিং নৈৰ গৰাখহনীয়া জাগ গৈছে টিপাম অঞ্চলৰ বিঘাই বিঘাই কৃষিভূমি সংকটত বৃহত্তৰ অঞ্চলৰ কৃষিজীৱি গঞা ব্ৰহ্মপুত্ৰৰ বানে টচটচ কৰা শোণিতপুৰৰ ঢেকীয়াজুলিৰ মৰা বেলচিৰিত অবৰ্ণনীয় পৰিৱেশ বান কমি যদিও এতিয়াও বান বিধ্বস্ত অঞ্চলসমূহত সম্পূৰ্ণৰূপে শুকুওৱা নাই পানী পানীৰ মাজতেই জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে বহুকেইটা পৰিয়ালে কলিয়াবৰত মথাউৰিতে মৃতকৰ তিলনি পাতিলে অসহায় বন্যাত্ৰয় 8 জুলাইত বানত পৰি মৃত্যু সাৱটিছিল পৰিয়ালটোৰ এজন লোকে কলিয়াবৰ হাতীমোৰাৰ বাঢ়নী পানীত বিগত 9 দিন ধৰি বানত ডুব গৈ আছে জখলাবন্ধাৰ বেৰী বাকৰি অঞ্চলটো গহপুৰ দক্ষিণাঞ্চলৰ তলতলি অঞ্চলত এতিয়াও বানৰ কবলত বিগত 11 দিনে বানত ডুব গৈ আছে দক্ষিণাঞ্চলৰ তলতলি অঞ্চল প্ৰশাসনে বানপীড়িত এই অঞ্চলটোত এদিন খাদ্য সামগ্ৰী যোগান ধৰিয়েই দায়িত্ব সামৰাৰ অভিযোগ বন্যাত্ৰৰ ভূমিস্খলনৰ বাবে বন্ধ ছিকিমৰ 10 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰশাসনে বন্ধ কৰি দিলে আলগাৰাহ পথ 14 জুলাইলৈ বন্ধ থাকিব 2টা পথৰে যাতায়াত গেংটকৰ পৰা তিস্তা বজাৰ দাৰ্জিলিং হৈ শিলিগুৰিলৈ যোৱা পথটো যাতায়াতৰ বাবে মুকলি কৰি দিয়া হৈছে বিদেশ ভ্ৰমণ সামৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া আৰু অষ্ট্ৰিয়া ভ্ৰমণ সামৰি নতুন দিল্লীত মোদী অষ্ট্ৰিয়াৰ পৰা দিল্লীৰ পালাম বিমানবন্দৰত অৱতৰণ কৰে প্ৰধানমন্ত্ৰীৰ বিশেষ বিমান ত্ৰিপুৰাত ড্ৰাগছসহ গ্ৰেপ্তাৰ বিজেপি নেতা 2টা লোকজন কুটি কদমতলা বিজেপি মণ্ডল সংখ্যালঘু মৰ্চাৰ উপসভাপতি ইকবাল আহমেদ উত্তৰ ত্ৰিপুৰাৰ পানীসাগৰ ইকবালৰ পৰা জব্দ 2000 নিচাজাতীয় টেবলেট
Tripura, 8 Agostot, Unsito Hobo, Ponsar Nirbason, Baro Agostot Hobo, Belot Gonona, Rajing Nirbason, Ivia, Hona Kuris and Nirbasoni Husi, Sari Agostot, He Hobo, Bortaman or Ponsar Homuhor, Kajokan. Tripura, Hormonogor, Possim, Sondropura, Drugs Brewed Yogizan, Assam Rifles, Aru, Hormonogor Aroki Resort, Hogizan or Jobdo, Bice Dohomic Pass, Gram Heroin, Ovizan or Uman Pai, Poland Korea of Visuktor. Tinidinia Homon Husre, Tripura, Kendria, Petroleum, our Prakiti Gas, our Porjotan Mibhako, Rajik Montri, Suris, Gopi, Nira, Moholor, Prakiti Hundrajo, Bibuto, Kendria Montri. BJP Tia Honorabot Particular Su Hormar, he created BJP Porabotia Koribo Pragan with Hansone, Mortaman, Plantation and Crops Development Corporation on Tekordaitora Se, Osu Hormar. BJP Protiakanho, Dulio Natar of Hondusi Honorabot Particular Mukapatro Zonto Kumar Dasor, Dulio Natar, Cubalusonar, Mantamere Hopati, Command Hankora Ban, Osu Hormar, Binondo Hoya, Doltia Korea, Kyoti Hobobuli, Montego. Solid Mahat Armbo Hobo Congressor, Junai Pora Hunai, Jatra Kajafusi. Tari Pisot Armbo Hobo Hodiar Pora Mondia, Jatra Kajafusi, Nekia, Julir Pora Mondialo, Jatra Kajafusi, Rupan Puribo, Congress. Bohapur Homostiklo, Congressor Notunonko, Practon Mikamati Profilo Mahantar Putra, Shamanto Kasopor Potte Solise, Congressor Alusona. On your Azuri Dollar, Jugdana Kotax, Zuga, not Sakurise, Shamanto Kasop. মুখ্যমন্ত্রী বিৰুদ্ধে হৰা বিধায়ক অখিল গগৈ বছৰৰ 11টা মাহে বিজেপি চৰকাৰে হিন্দু মুছলমানৰ ৰাজনীতি কৰে বুলি কটাক অখিল গগৈ কেৱল এটা কথা পাতিলে অসমৰ বান সমস্যা সমাধান নহয় বুলি মন্তব্য অখিলৰ মানক লৈ বিৰোধীৰ বিৰুদ্ধে ৰাজনীতিৰ অভিযোগ সাংসদ কামাখ্যা প্ৰসাদ আছাৰ বানপানীৰ সময়ছোৱাত ৰাজনীতি কৰাৰ সময় নহয় মুকাখাটত এই মন্তব্য কৰিলে বিজেপি নেতাজন Ogopor Porotia Borako Jesto Neta after Budin Laskore Ogopo Hopapati Utun Boralo, Peron Kursa Porotia Potro, Potista Calorepora, Ogopor Pote Jurito Asin Pacton Dila Polyhodor, Podesota Congress Croy Kurse Nutun Gari, Upo Nibason Ponsayat, Nibason or Purbe Dollar, Hangotoning Pity, Hopi Hari Kuribolu, Top Porpo Kursa Congress Zunai Pra Hunai, Jatra Kajakusiklo, Top উপনির্বাচনৰ বাবে ককাল টঙালি বান্ধিছে কংগ্ৰেছে 15 জুলাই পৰা 19 জুলাইলৈ গুৱাহাটীত হ'ব পিএছচিৰ বৈঠক বৈঠকৰ অংশ হ'ব এআইচিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিংহে 26ৰ নিৰ্বাচনক লৈ হ'ব আলোচনা পাকিস্তানৰ চেম্পিয়নছ ট্ৰফি নেখেলে ভাৰতে চেম্পিয়নছ ট্ৰফিৰ মেচক লৈ বিসিসিআই ডাঙৰ সিদ্ধান্ত 2025 চনত পাকিস্তানত অনুষ্ঠিত হ'ব চেম্পিয়নছ ট্ৰফিৰ মেচ খেলৰ স্থান সলনিক লৈ আইচিচিৰে বৈঠকত বহিব বিসিসিআই Nebra Copa America 2024 final khel. Final on Argentina biruthe ranot namibo Colombia dol. America Florida Miami Garden or Hard Rock Stadium ot onushito hobo Copa America 2024 grand final. Euro Cup or final ot probesh korise England. Nebra Spain or biruthe khelibo England. England bidehor matit prothom khon final ot probesh korise jodio Berlin ot protijogita khonor form dol Spain or biruthe brihot porikhar sammukhin hobo lagibo dol. মানৰ বিষয়ত কৃষি কৰ্মত ব্যস্ত গুছাইগাঁও আৰু তামাৰ হাতৰ কৃষিজীৱি গয়া খালি ধানৰ খেতিৰ বাবে পথাৰত নামিছে ৰুৱনি দুগুণ উৎসাহেৰে পথাৰত কঠোৰ পৰিশ্ৰম কৰিছে কৃষিজীৱি ৰাইজে খালি ধানৰ খেতিত ব্যস্ততা ৰহাৰ কৃষকৰ ৰহাৰ বামুনি জান খলিহামাৰী কচুৱা আদিত জাকে জাকে পথাৰ নামিছে কৃষক 2022 চনত কলং কপিলিৰ বানে তছনছ কৰিছিল বিঘাই বিঘাই কৃষি Meteor Potan Probut Boru, Griho Homosid, Unana Pupula Sur, Bahor Hakure to Tamulpur, Guakusi Riser, Bipot Hongkul Zatra, Dom Dama, Nolbari Hongzugi, Jorajina, Bahor Dolongere, Bipot Hongkul Zatra, Konkon, Satra Sakri. Ban Bitosto Elekar, Krihokor Babe, Moran, Kotia Kisida, Bithak, Sokron, Hargokue, Nibrugorjila, Kriki Bipakuru Dugot, Moran, Kriki, Sokron, Trokoto, Torazan, Gaur Pry, Punhora Bikabumit, Ronjit Sub One Tanor, Kotia Kisahoi. পবিত্ৰ শাওন মাহলৈ মাজত 10টা দিন বল বমৰ ভক্ত কাটৰিবলৈ সাজু হৈছে মহানগৰী ডাকিনি পাহাৰস্থিত ভীমা শংকৰ মন্দিৰ কৰ্তৃপক্ষ ভক্তৰ সুবিধাৰ বাবে নিৰ্মাণ কৰা হৈছে পথ পাহাৰ খনন কৰি বহল কৰা হৈছে মন্দিৰৰ চৌহদ
Dipor Bilot Masor Puna Mukuli, Dipor Bil Paspara, Homobai Committee, Dipor Bilot Eridile, Dudokomic Paspuna Kuntal Masor Puna, Dipor Bilot Masdori, Jibika Nibakuri, his own son to Pascon Gaurize. Katpula Keturia Sovolombi, Baksa Jilar Kimantobodi, Borer Zaror, Buzubok, Mosuri Ponsas Laktokar, Katpula Roptani Kuribula Hakamose, Hemontonate, Nuhezar Barros on Opera, Katpula Kitikurse, Hemontonate. Tezpur Science Academy, Hikarti Dollar, Dhabani Hokti Somok, Dwadok Strainer Gutwe, Haziuli S. Dristihin Manuhar, Hohe Guago, Adal Bihe Lakuti. Baksar Boromar, Homonoi, Kola Kendra, Udugot, Pazinia, Fatriaru, Bhutal, Nutor, Gormahala, a Prokikon Kibirat, Prokikon Podan Kurs, and Olbari Hotria, Nutor Kilpi, Sor Rasbonki. Razbai Manakron to Riser Mazot, Hibokakor, Kinder Homaze, Bitorn Korea, Ban Kahaja, Manak Kitikrosto, Bhupanka Korea Mazot, Kinder Hokole, Bitorn Korea, Kapu, Saul, Alu, Pias, Del, Sini, Italy. Nogor, Kubargor, Obinor, Pokikon, Kormokala, Sombabadi, Korea, Hanskiti, Gusti, Hikukokolog, Obinor, Pokikon, Diarabek, Aizan, Kursia, Kormokala, Kormokara, Hogrohan, Bhupankok, Hiku. Half long on Bissos, the Nohanka, Dibok Palon, Zilla Sester, Bibhagor, Jutia, Honsalakor, Kajal, Palon Graho, Bissos, the Nohanka Dibok, Unusana Jutia, Honsalako, who you posited who sick each of Nars. We are with a homo said, Ruto Homer Babidalor. Namaska.